everyone, welcome to Career Class. Now before moving forward, এইখিনিতে এটা exciting announcement আছিলে আমাৰ Career Class launch কৰিছে APSC Foundation Course 2024-2025. So এই foundation course to সকলো দিশৰ পৰা আপোনালোকক cover কৰা হ'ব. So it is basically all in one course য'ত prelims হওক, mains হওক বা interview levelৰ সকলো দিশত আপোনালোকক cover কৰা হ'ব. ঠিক আছে? ইয়াত আপোনালোকে লাভ কৰিব পাৰিব live classes with recordings, লগতে test series লাভ কৰিব পাৰিব আৰু এই test series খিনি স্পেশালি কিউৰেট কৰা হৈছে লেটেষ্ট ট্ৰেন্ডটো চাই ৰাইট আজিকালি যেনেকুৱা ধৰণৰ প্ৰশ্নসমূহ সুধিছে খুব বেছি ডাইনামিক হয় ৰাইট সো সেইখিনিৰ ওপৰত ভিত্তি কৰি প্ৰিলিমছ বা মেইনছ টেষ্ট সিৰিজসমূহ আপোনালোকে লাভ কৰিব লগতে টেষ্ট সিৰিজো ষ্টাডি মেটেৰিয়েলছো আগবঢ়োৱা হৈছে য'ত ইংলিছ আৰু এছএমএছ দুটাতে এভেইলেবল আছে আৰু ইণ্টাৰভিউ গাইডেন্স সো এই গোটেইসমূহ গাইডেন্স আপোনালোকক পাৰ্চনেলি আমাৰ পুনম গগৈ মেমে প্ৰভাইড কৰিব যেহেতু তেওঁ এগৰাকী নিজে টপাৰ হয় ৰাইট তেখেতে 10th ৰেংক লাভ কৰিছিলে সো তেখেতৰ যথেষ্টখিনি এক্সপেৰিয়েন্স আৰু প্ৰ টিপছ সকল আছে সো সেইখিনি আপোনালোকৰ যাত্ৰাটোত আৰু বেছি extra trust দিব alright so এই গুটে course to আগতে আসলে 36000 এটা 50% off কৰি দিয়া হৈছে now you can avail it at just 18000 rupees alright আৰু যদি আপোনালোকে বিচাৰিছে অকল study materials লাগে ইংলিশ হওক বা অসমীয়াতে হওক তেতিয়াও আপোনালোকে লাভ কৰিব পাৰিব ঠিক আছে at just 3000 rupees ত আপোনালোকে আমাৰ study materials সকলো লাভ কৰিব পাৰিব ঠিক আছে সো এইখিনি এনৰোল কৰিবলৈ হলে বা কিবা এনকুৱাৰী যদি বিচাৰিছে আমাৰ ডেসক্ৰিপচন বক্সত এটা কন্টাক্ট নম্বৰ দিয়া হৈছে তাত আমাৰ লগত যোগাযোগ কৰিলে সকলো ইনফৰমেশন আপোনালোকে লাভ কৰিব পাৰিব ঠিক আছে অলৰাইট সো আজি আমাৰ টপিকসমূহ আমি আৰম্ভ কৰিছো আমাৰ প্ৰথম টপিকটো লোৱা হৈছে দা ইণ্ডিয়ান এক্সপ্ৰেছৰ পৰা Census in India এটা significant topic হয় এনেকুৱা ধৰণৰ টপিকসমূহ আমাক APSC মেইনছত বিশেষকৈ GS পেপাৰ 2 হওক বা GS পেপাৰ 3 হওক প্ৰশ্ন সুধিব পাৰে অলৰাইট Census related directly হয়তো প্ৰশ্ন সুধি দিব পাৰে So first current context to বুজো ইয়াত কোৱা হৈছে India is among a select few countries that have not conducted the latest census হয়নে সো আমাৰ census conduct কৰা যথেষ্টখিনি সময় হৈ পৰিছে সো আজি পৰ্যন্ত হোৱা নাই প্ৰায় 13 বছৰ আমি পিছ পৰি আছো হয়নে সো এই ক্ষেত্ৰত এটা ইয়াত কোৱা হৈছে এডিটৰিয়েল সমূহত দিয়া হৈছে তাৰ কি কি কনসিকুৱেন্সেস হৈছে হয়নে কিয় কৰিব পৰা নাই গোটেইখিনি ধুনীয়াকৈ ইয়াত দাঙি ধৰিছে So the last census conducted in India was 2011 and has been postponed indefinitely since 2021 মানে প্ৰত্যেক 10 বছৰ মূৰে মূৰে আমাৰ যেহেতু সেন্সাস হয় So last যেটো census কৰা গৈছিলে that was done in the year 2011 আৰু next to কৰিব লগা আছিল in the year 2021 কিন্তু বহুতখিনি ইস্যুজৰ কাৰণে হয়তো আমি কৰিব পৰা নাই হে গুটেখিনি ইয়াত ডিসকাস কৰা হৈছে হয়নে আমি হেখিনি ডিসকাস কৰিম এতিয়া অলৰাইট সো ফাৰ্স্ট আমি যদি চাও কোন সমূহ কান্ট্ৰিজত এতিয়ালৈকে হোৱা নাই So India shares distinction of not conducting census with conflict-ridden countries such as Ukraine, Yemen, Syria, Myanmar impacted by civil wars. ঠিক আছে সো এই সমূহ কান্ট্ৰিজ বিলাকক আসলতে এনেকুৱা ধৰণৰ সেন্সাস সমূহ কৰা নাই কাৰণ আমি গম পাইছো তাত কিমান বেছি কনফ্লিক্ট হৈ আছে হয়নে ইউক্ৰেইনতো আপোনালোকে গম পাইছে ইউক্ৰেইন ৰাছিয়ান war হৈছে ইয়েমেন হওক সিৰিয়া হওক কিমান ৰিফিউজি ক্ৰাইসিস হৈছে বাৰে প্ৰতি আমি দেখিছো কিমান মানুহৰ তাতে মৃত্যু হৈ আছে মিয়ানমাৰত আমি গম পাইছো মিলিটাৰী কু হৈছে হয়নে সো লগতে তালিবান ৰুল আফগানিস্তানত কেনেকুৱা ধৰণৰ হৈ আছে সো আৰু লগতে শ্ৰীলংকাত যদি আমি চাও তাত যেহেতু এটা ইকনমিক ক্ৰাইসিস হৈছিলে তাৰ পিছত এতিয়া vistas for development prosperity and development আনা হৈছে তেওঁলোকৰ সো তেনেকৈ লাহে লাহে তেওঁলোকৰ হয়তো ইকনমি অকমান বুষ্ট কৰিব ৰাইট লগতে several sub-Saharan African countries that have also undergone turmoil হে কাৰণে এই সমূহ কান্ট্ৰিজ বিলাকত বিশেষকৈ সেন্সাস এতিয়ালৈকে লোৱা নাই কিন্তু তাৰ মাজতে আমাৰ ইণ্ডিয়াও আছে আমাৰ ইণ্ডিয়া যদিও ইমানখিনি এটা ষ্টেবল গভৰ্ণমেণ্ট আছে হয়নে তথাপিও তাৰ সত্ত্বেও আমি কৰিব পৰা নাই সো এটা কথাটো হৈছে কিয় কৰিব পৰা নাই ৰাইট হেখিনি আমি ভালকৈ ডিসকাস কৰিম So first আমি জানিব লাগিব census নো হয় কি কিয় ইমান প্ৰয়োজন আছে So census refers to a periodic and systematic collection of demographic, economic and social data of a population within a specific region. হয়নে very important. So চাওক যেতিয়া আমাৰ ভাৰতৰ census টো কৰা হ'ব right যে কোন কোড কিমান আছে say suppose এখন আমাৰ ভাৰত alright so ইয়াৰ পৰা আমি গম পাম যেতিয়া ইয়াত কোন কোন আছে কিমানখিনি পপুলেশন কোড বসবাস কৰি আছে ট্ৰাইবেল পপুলেশন কিমান আছে
ফিমেলছ কিমান আছে, মেলছ কিমান আছে, লিটাৰেচি ৰেট কিমান হয়, ছেক্স ৰেচিঅ' কি হয়, হয়নে, আমাৰ টোটেল পপুলেশ্যন কি হয়। চ' সেইবিলাকে কি কৰিব, আমাক পলিচি ফৰ্মুলেশ্যনত হেল্প কৰিব, ৰাইট। লগতে আমি ক'ত আচলতে বেছি গেপ হৈ আছে, ক'ত কেনেকৈ আমি এড্ৰেছ কৰিব লাগিব, গোটেইখিনি আচলতে আমাক ইনফৰ্মেশ্যন দিব। চ' এই চেঞ্চাছটো আটাইতকৈ ভাইটেল হয়, হয়নে, এখন ইকনমি কেনেকৈ প্ৰগ্ৰেম কৰিব আৰু কেনেকুৱা ধৰণৰ পলিচি ইণ্টাৰভেনশ্যনৰ প্ৰয়োজন আছে, এই চেঞ্চাছৰে আচলতে তেনেকুৱা পলিচিবিলাক গঠন কৰিব পৰা যায়। Alright, so it is typically conducted by government to gather detailed information about the population characteristics and living condition. দেখিছে? So GS paper 3 যথেষ্টখিনি গুৰুত্বপূৰ্ণ আছে with respect to census, right? The census provide crucial data that governments, business, researchers, and policymakers use for various purposes such as planning public services, allocating funds, and making informed decisions. Alright, so লগতে demographic dividend to ক'ত কেনেকৈ shift হৈছে, ক'ত কেনেকৈ migration হৈছে, internal migration কি সবতে আমাক আচলতে censusৰ ডাটা লাগে। So আজিৰ দিনত যদি আমি চাওঁ, বিশেষকৈ APSC হওক বা UPSC হওক, আমি যেতিয়া এনচাৰ লিখোঁ, আমি কেতিয়াবা চেঞ্চাছৰ ডাটা প্ৰভাইড কৰোঁ, ৰাইট, বিকজ ডেট ইজ মষ্ট ৰিলেভেণ্ট ওৱান। কিন্তু এতিয়া কথাটো হৈছে, যেতিয়া আমি সেই এনচাৰবোৰ ছাবষ্টেঞ্চিয়েট কৰোঁ, আমি কিহৰ ডাটা দিওঁ, চেঞ্চাছৰ 2011ৰ ডাটা দিওঁ, হয়নে। কিন্তু আজিৰ দিনত যদি আমি ৰিয়েল পৰিস্থিতি চাওঁ, বহুতখিনি ডিফাৰেণ্ট হৈ পৰিছে, বহুতখিনি শ্বিফ্ট হৈ গৈছে, বাট উই হেভ টু ৰিফাৰ টু that 2011 census, right? So এতিয়া নতুন census আনা বহুতখিনি প্ৰয়োজন হৈ পৰিছে। So census in India যদি আমি চাওঁ, the census in India conducted under the Census Act of 1948, এইটো মনত ৰাখিব। GS2 যদি সুধে এইখিনি কথা আমি ক'ব লাগিব। So GS2ত সদায় মনত ৰাখিব, যদি আপোনালোকে এক্টসমূহ দিব পাৰে, আৰ্টিকলসমূহ দিব পাৰে, বা কেছেছ বা জাজমেণ্ট, তেতিয়া এনচাৰটো আৰু বেছি গহীন হৈ উঠিব। Alright. So according to the Article 246 of the Constitution of India, the subject of the census is listed under the Union list. So this is important from prelims point of view as well. The census to kuntu listo antargotot rakha hoise, Union listot ase. Alright. Aru kuntu article অন্তৰ্গত, that is 246, right, giving the central government exclusive power to legislate on this subject, right. দ্বিতীয়তে, the census is conducted every 10 years by the Office of Registrar General and Census Commissioner India under the Ministry of Home Affairs. This is important, যে প্ৰত্যেক 10 বছৰ মূৰে মূৰে চেঞ্চাছটো আচলতে কৰা হয়। কোনে কৰা হয়? By the Office of Registrar General and Census Commissioner of India under the Ministry of Home Affairs. Alright, so this is important from prelims point of view as well. So the census in India has been conducted regularly since 1871. So 1871 পৰা আমি দেখিছো প্ৰায় continue কৰি থকাই হৈছিলে regularly. So the first complete census was conducted in 1881. Initially, the census was primarily aimed at asserting revenue taxation needs under British colonial rule. তাৰ পাছত আমি দেখিলো, over the time, its scope expanded to include demographic, social, and economic data. So the census is very important. So আমি যদি চাওঁ, এতিয়া বাৰু 13 বছৰ পুৰণা হৈ গ'ল। লাষ্ট চেঞ্চাছটো কেতিয়া কৰা গৈছিলে? 2011তে, হয়নে? চ' যিটো লেটেষ্ট চেঞ্চাছ কৰিব লগা আছিলে, ডেট ৱাজ ইন দ্য ইয়েৰ 2021, যিহেতু 10 বছৰ সম্পূৰ্ণ হ'ব। কিন্তু আপোনালোকৰ মনত পৰিছে চাগে, সেই সময়ছোৱাত আছিলে COVID-19ৰ প্ৰকোপ। তাৰ ফলত আচলতে এনেকুৱা ধৰণৰ চেঞ্চাছ কৰিবলৈ অকণমান অসুবিধা হ'ল। তাৰপিছত বাৰে পেণ্ডিং হৈ আছে, আকৌ কোৱা হৈছিলে যে 2023ত কৰা হ'ব, সেইটোও কৰা নহ'লে, হয়নে? চ' বাৰে প্ৰতি আমি দেখিছোঁ পিছুৱাই থকা হৈছে। Alright, so যিহেতু census is the most credible source of information on demography, education, housing, household amenities, urbanization and fertility, etc. So এই ক্ষেত্ৰত census is very significant, right? সবৰ কাৰণে আমাক census লাগে। আৰু যদি আমি overall gist এটা লৈ লওঁ যে 2011 censusতনো কি কি কথা কোৱা গৈছিলে, right? So তেতিয়া কোৱা হৈছিলে যে 0.2 আচলতে মিলিয়ন পপুলেশ্যন আছিলে সেই সময়ছোৱাত, ৰাইট। তাৰপিছত এয়া দেখিছে ছেক্স ৰেচিঅ' কিমান আছিলে? 933, ৰাইট। চ' তাৰপিছত আমি দেখিছোঁ কেনেকুৱা ধৰণৰ তাত শ্বিফ্ট কিছুমান আছিলে, ৰাইট। চ' এইখিনি মনত থৈ দিব। তাৰ পৰা আমি যথেষ্টখিনি এতিয়া ডাটা দি থাকোঁ, যে যেতিয়া লিটাৰেচি ৰেটৰ কথা কওঁ বা ছেক্স ৰেচিঅ'ৰ কথা কওঁ, আমি মষ্টলি চেঞ্চাছ 2011কে ৰেফাৰ কৰোঁ, ৰাইট।
এটা significance of census যদি চাওঁ policy formulation very important আমি just discuss কৰিছো কেনেকে census এ আমাক policy formulation সহায় কৰে যেতিয়া আমি গম পাম যে ক'ত gap এটা আছে কেনেকে shift হৈছে হয়নে so it provides crucial inputs for planning and formulating policies related to education healthcare infrastructure development and social welfare alright লগতে resource allocation to যথেষ্টখিনি সহায় কৰিব it helps in equitable distribution of resources by providing data on population distribution demographics and socio-economic condition so আমাৰ ভাৰতৰ আটাইতকৈ বেছি demography আছে হয়নে we have demographic dividend so সেই ক্ষেত্ৰত how can we harness it so কেনেকুৱা ধৰণৰ demographic dividend আছে লগতে পপুলেশ্যন ডিস্ট্ৰিবিউচন কেনেকুৱা হৈ আছে আৰবানত কিমান আছে ৰুৰেলত কেনেকুৱা আছে সো আমি কেনেকৈ খিনি এড্ৰেছ কৰিব পাৰোঁ সবৰ কাৰণে আসলতে সেন্সাসটো বহুতখিনি ইম্পৰ্টেন্স আছে লগতে ডেমোগ্ৰাফিক ট্ৰেন্ডছ যেটো হৈ আছে জাস্ট মই কৈছো ইট এইডছ ইন আন্ডাৰষ্টেণ্ডিং ডেমোগ্ৰাফিক ট্ৰেন্ডছ আৰবানাইজেশ্যন প্যাটাৰ্নছ মাইগ্ৰেশ্যন ফ্লোজ এণ্ড পপুলেশ্যন গ্ৰোথ ৰেট দেখিছে গোটেইখিনি আমি ডিসকাস কৰিছো ভেৰি ইম্পৰ্টেন্ট যে কি ৰূপত আমাৰ পপুলেশ্যন গ্ৰোথ হৈছে হয়নে ষ্টেবিলাইজ কৰিব পাৰিছো নে নাই ৰিপ্লেসমেন্ট ৰেটতকৈ কম আহি গৈছে নেকি আৰু যেতিয়া আমি সম্পূৰ্ণৰূপে সেন্সাসটো পাই যাম তেতিয়া আমি আসলে ডাঠি ক'ব পাৰিম আমাৰ কিমান পপুলেশ্যন আছে কি কথা হয়নে সো সেইখিনি কিন্তু বহুত ইম্পৰ্টেন্স আহি পৰিব বিশেষকৈ কম্পিটিটিভ এক্সাম সমূহৰ কাৰণে অলৰাইট তাৰপিছত মনিটৰিং ডেভেলপমেণ্ট গ'লছ যিহেতু আমাৰ কিছুমান SDG গ'ল আছে 17টা SDG গ'ল আছে বাই দ্য ইয়াৰ 2030 উই নিড টু এচিভ দেম ৰাইট সো সেই ক্ষেত্ৰত আমাৰ কেনেকুৱা ধৰণৰ হৈ আছে ডেমোগ্ৰাফিখিনি ৰাইট ক'ত কেনেকৈ say for example sex ratio যেহেতু আমি gender equality বিচাৰি আছো সো তাৰ সেই ক্ষেত্ৰত আমি এইখিনি কথা ক'ব পাৰিম যে কিমান ধৰণৰ আগবাঢ়িছে কাৰণ যথেষ্টখিনি প্যাৰামিটাৰৰ ওপৰত ভিত্তি কৰিহে আমি কওঁ হয়নে তাৰপিছত সেইখিনি প্ৰাপ্তি কৰিবলৈ আসলতে SDG গোলখিনি চাবলো এইখিনি বহুত ইম্পৰ্টেন্ট আহি পৰে so the census data is instrumental in monitoring progress towards national and international development goals such as sustainable development goals SDGs alright হেতু মনত ৰাখিব আৰু আকৌ এবাৰ কৈ দিছো SDG গোল গুটে 17টা কিন্তু আপোনালোকে মনত ৰাখিব কিয়নো কিতিবা হয়তো আপোনাক ডাইৰেক্টলি সুধি দিব পাৰে যে SDG গোল 7 কি হয় কি ইনিশিয়েটিভ লৈছে ইন্ডিয়া টু এচিভ দোজ SDG গোল 7 যদি আপুনি নাজানে যে SDG গোল 7 কি হয় তেতিয়া এনসাৰটো এটেম্প্ট কৰিবলৈ বহুতখিনি অসুবিধা হৈ পৰিব অলৰাইট সো তেনেকুৱা ধৰণৰ আগতেও APSC ত সুধিছে ইফ আই এম নট ৰং SDG গোল 1 অৰ 2 কথা সুধিছিলে অলৰাইট সো সেই ক্ষেত্ৰত SDG গোল গুটেখিনি আপোনালোকে চাই ল'ব অলৰাইট ওকে সো এতিয়া কথাটো হ'ল আমাৰ ভাৰতত সেন্সাস কিয় কন্ডাক্ট কৰিব পৰা নাই কিয় ইমান ডিলে হৈছে সো মূল কথাটো প্ৰথমতে আমি গম পালো যে কোভিড-19 পেণ্ডেমিক হৈ পৰিলে the COVID-19 pandemic disrupted the scheduling and planning of various activities including large scale surveys like the census alright so COVID-19 is one such big issue behind the delay of census in India দ্বিতীয়তে preparation and planning so conducting census in a country as vast and populous as India requires meticulous planning resource mobilization and coordination across various government departments alright so কোৱা হয় ভাৰত এতিয়া আটাইতকৈ মোষ্ট পপুলাছ কান্ট্ৰি ইন দিছ হোল ৱৰ্ল্ড সো সেই ক্ষেত্ৰত ইমান ডাঙৰ এটা ডেমোগ্ৰাফি আছে হয়নে আমাৰ ইমান ডাঙৰ এটা পপুলেশ্যন আছে সো সেই ক্ষেত্ৰত আমাৰ এটা ভাল প্লেনিং লাগিব যাতে এটা ধুনীয়াকৈ সেন্সাস ডাটাসমূহ ৰিট্ৰিভ কৰিব পাৰোঁ নহবা বহুতখিনি হয়তো ওভাৰল্যাপ হৈ যাব পাৰে অসুবিধা আহি যাব পাৰে সো সেইকাৰণে আমাক ভাল কোঅৰ্ডিনেশ্যন লাগিব ভাল ৰিসোৰ্স মবিলাইজেশ্যন হ'ব লাগিব হয়নে আৰু মেটিকুলাছ প্লেনিং লাগিব সো সেইকাৰণেও আচলতে আমি এতিয়ালৈকে কৰিব পৰা নাই ষ্টিল অন দ্য processত আছে so political and administrative priorities আছে so government prioritize other activities or election leading to delays in the census process so যিহেতু ইলেকশনো আহি পৰিলে হয়নে এই ক্ষেত্ৰতো আসলতে অলপ বাধা সৃষ্টি হ'ল regarding census conducting census right তাৰপিছত technological and methodological upgradations so periodic updates and improvement in the technology and methodologies used for the data collection processing and analysis require additional time and resource all right লগতে complexity of data collection so India's diversity in terms of geography language and culture and socio-economic condition poses unique challenges in conducting a comprehensive census alright so হেখানে আসলতে আমাৰ census সমূহ কৰাত অকমান ডিলে হৈ আছে বাট হেখিনিটো কৰিব লাগিবই হয়নে সো আহিবলগীয়া দিনবিলাকত আমি গম পাম কিটা কৰিব সো কনক্লুজনত দিয়া হৈছে census data should validate the various estimates on mortality based on excess death analyzing during the COVID-19 pandemic so COVID-19
COVID-19 পেণ্ডেমিকত বহুতখিনি আচলতে ডাটাবিলাক ডিছৰাপ্ট হৈছিলে যে ইমানখিনি মানুহ মৃত্যু হৈছে থ্ৰু COVID-19 বা এনেকুৱা ধৰণৰ যেতিয়া আমি চেঞ্চাছটো ভালকৈ উলিয়াম তেতিয়া আমি গম পাম যে একচুৱেলি কি হৈছিলে চিনাৰিঅ'টো কি হৈছে অকল ক'ভিডৰ কাৰণে সেইখিনি মৃত্যু হৈছে নে বেলেগৰ কাৰণেও সেই মৃত্যুসমূহ হৈছে হয়নে কাৰণ তাত বাৰ্থ চাৰ্টিফিকেট থাকিব ডেথ চাৰ্টিফিকেট থাকিব চ' সেইবিলাকৰ ওপৰতো হয়তো আমি কৰিব পাৰোঁ অলছো চেঞ্চাছৰ আজিকালি চাওক ইমান বেছি টেকনলজিকেল আপগ্ৰেডেশ্যন হৈছে ৰাইট চ' তাৰ পৰাও হয়তো আমি চেঞ্চাছ ডাটা কিছুমান ল'ব পাৰোঁ ছে ফৰ আধাৰ কিমানে লৈছে ৰাইট তাৰ পৰা আমি যথেষ্টখিনি হয়তো ইনফৰ্মেশ্যন ল'ব পাৰোঁ অল্টাৰনেট যদি আমি ৰুট বিচাৰোঁ অলৰাইট চ' ইট ইজ ইম্পাৰেটিভ ডেট ডিকেডেল চেঞ্জেছ ইন ইণ্ডিয়াছ ডেমোগ্ৰাফি ৰিলেটেড টু আৰ্বানাইজেশ্যন এণ্ড মাইগ্ৰেশ্যন অফ পিপল এক্ৰছ ষ্টেটছ আৰ কেপচাৰ্ছ এডিকুৱেটলি চ' ৱেলফেয়াৰ স্কিম such as targeted public distribution system under National Food Security Act depend on population estimate and the government continues to rely on census 2011 which is now outdated দেখিছেনে so যিমানখিনি বেনিফিটছ দিয়াত হয়নে ৱেলফেয়াৰ স্কিমছবিলাক দিয়াত আমি এতিয়াও চেঞ্চাছ 2011ৰ ওপৰতে ভিত্তি কৰি আছোঁ কিন্তু আজি তুলনাত যদি আমি চাওঁ 13 বছৰ পাৰ হ'ল কিমানখিনি পপুলেশ্যন শ্বিফ্ট হৈছে কিছুমান মানুহ হয়তো তেতিয়া পভাৰ্টি ৰিডিন আছে আজি হয়তো বেলেগো হৈ যাব পাৰে তেওঁলোকে হয়তো ভাল কাম কৰি সেই পভাৰ্টিটোৰ পৰা ওলাই যাবও পাৰে হয়নে চ' এই গোটেইখিনি আমি ভালকৈ জনাটো উচিত যাতে ভালকৈ আমি যোন একচুৱেল বেনিফিচিয়াৰী তেওঁলোকক দিব পাৰোঁ হয়নে চ' আউটডেটেড যিহেতু হৈ আছে সেইকাৰণে আটাইতকৈ ইম্পৰ্টেঞ্চ আহি পৰিছে যে আমি নতুন চেঞ্চাছ এটা আনো right so considering these and the other imperatives of smooth planning and implementation of administrative welfare statistical management for governance and union government must show eagerness in commencing the census alright so ekhini kotha koa hoise now based on this topic at a means perspective prashno agboha hoise the COVID-19 pandemic has caused delays in conducting the census in India, analyze the challenges and implication of this delay for policy formulation and resource allocation. Alright, so এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ আপোনালোকক দিব পাৰে so এতিয়া পাই প্ৰিপেয়াৰ কৰি ৰাখক Moving on to our next topic, our next topic to লোৱা হৈছে the Assam Tribunal পৰা Foreign Policy under Modi 3.0 এটা significant topic হয় মেইনছ পাৰ্সপেক্টিভ আমি যদি চাওঁ জিএছ পেপাৰটোত আহিব পাৰে লগতে জিএছ পেপাৰ 3 টো অহাৰ যথেষ্টখিনি প্ৰবাবিলিটি আছে অলৰাইট সো ফাৰ্স্ট কাৰেন্ট কনটেক্সটটো বুজো বা এই এডিটৰিয়েল সমূহত কি কথানো উল্লেখ কৰিছে মানে সেই বস্তুখিনি বুজিবলৈ চেষ্টা কৰো So the editorial discusses the continuity and potential shift in India's foreign policy under different political regimes, emphasizing that despite changes in leadership, the core principles of Indian foreign policy have largely remained consistent since its independence. So কি হয় এখন কান্ট্ৰি চৰকাৰৰ কিছুমান বেলেগ বেলেগ আইডিঅলজি থাকে ৰাইট সো সেই আইডিঅলজিৰ ওপৰত ভিত্তি কৰি তেওঁলোকে নিজৰ হয়তো ফৰেন পলিচি ইত্যাদি আনিব পাৰে কিন্তু আমাৰ ভাৰতত যদি আমি চাওঁ আমাৰ যথেষ্টখিনি পলিটিকেল ডাইনামিক্সসমূহ চেঞ্জ হৈছে হয়নে নতুন নতুন লিডাৰ্ছ আহিছে পলিটিকেল ৰিজিমছ বহুত চেঞ্জ হলনি হৈছে কিন্তু ইমানখিনি হলনি হোৱাৰ পাছতো আমি যদি কোৰ এসেন্সটো যদি চাওঁ কোৰ প্ৰিন্সিপলছ অফ আ ফৰেন পলিচি চাওঁ ইট ইজ ষ্টিল কনসিষ্টেণ্ট উইথ ইমাৰ্জিং টাইম এজ ৱেল ৰাইট সো এইখিনি কথা ইয়াত কোৱা হৈছে সো কেনেকেনো কনসিষ্টেণ্ট হৈ আছে এইখিনি কথা আমি বুজিবলৈ চেষ্টা কৰিম ফাৰ্স্ট আমি বুজিম হিষ্টৰিকেল কনসিষ্টেন্সি ইন ফৰেন পলিচি right so jitya Jawaharlal Nehru's vision to jodi ami saw after gaining independence in 1947 India under leadership of its first prime minister Jawaharlal Nehru sought to establish its place in the global order right তেওঁ কি হৈছিল যেতিয়া ব্ৰিটিছে আমাক এৰি থৈ গ'ল ৰাইট সো আমাক স্বাধীনতা তেওঁলোকে দিলে কিন্তু যেতিয়া তেওঁলোকে গ'ল আমাৰ ভাৰতখন একেবাৰে কুঙা কৰি থৈ গ'ল সো ইকনমিক্যালি আমি একেবাৰে ডিপ্ৰাইভ হৈ আছিলো পভাৰ্টি ৰিডন ষ্টেট আছিলে ফেমিন আছিলে খাবলৈ মানুহৰ নাই ইকনমিক ৱেট একেবাৰে কুঙা কৰি দিলে সো সেই ক্ষেত্ৰত আমি কোনো ধৰণৰ এটা এক্সেস ল'ব নোৱাৰো যিহেতু তেতিয়া পৃথিৱীখন দুফাল হৈ আছিলে এফালে ইউএছ আছিলে এফালে ইউএছএছআৰ আছিলে তেওঁলোকৰ গোটেই আইডিঅলজিকেল টুইটুহিটোৰ লগত কন্ট্ৰাডিক্ট কৰি আছিলে সো আমাৰ এখন যেতিয়া আমি পভাৰ্টি ৰিডন ষ্টেট আছিলো আমি সেই এৰিয়াটো পা ওলাই যাবলৈ আমাক দুটা এক্সেসৰে আসলতে সহায় লাগিব হয়নে সো চাওক ইউএছ হওক বা ইউএছএছআৰ হওক তেওঁলোকৰ যিমানখিনি আইডিঅলজিকেল ডিফাৰেন্সেছ আছিলে কোনবা ক্যাপিটালিষ্ট বিচাৰিছিলে কিবা সোশ্যালিষ্ট বিচাৰিছিলে সবৰে প্ৰ'জ এণ্ড কনছ থাকিবই হয়নে সবৰে কিছুমান ষ্ট্ৰেংথ থাকিব কিছুমান উইকনেছ থাকিব সো আপোনালোকে দেখিছেনে আমাৰ ইণ্ডিয়া সেই সময়ছোৱাত কেনেকুৱা মিক্স ইকনমি এটা ল'লে ৰাইট সো আমাক দুটা এক্সেসৰে সহায় লাগিব এই জেগা টুকুৰা পা
পভাৰ্টি ৰিডেন ষ্টেটৰ পৰা আচলতে মুকলি হ'বলৈ হয়নে চ' নেহেৰু ৱাজ ওৱান অফ দ্য ফাউণ্ডিং লিডাৰ্ছ অফ দ্য নেম যিটো নন এলাইনমেণ্ট মুভমেণ্ট আনিছিলে ডেট মিনছ আমি না ইউ এছ এছ আৰ ফালে বেছি ঢাল খাম না আমি ইউ এছৰ ফালে ঢাল খাম ৰাইট সেইটো কিয় কৰা গৈছে যাতে চাওক আমি যদি ইউ এছৰ ফালে ঢাল খাই যাওঁ হয়তো ইউ এছ এছ আৰে আমাক হয়তো বেকফায়াৰ কৰি দিলেহেঁতেন আমাক হয়তো আক্ৰমণ কৰি দিলেহেঁতেন আমি যিহেতু একেবাৰে নানচেন্স ষ্টেজত আছিলোঁ হয়নে একেবাৰে উই আৰ টেকিং চাম বেবি ষ্টেপ উই আৰ নট এবল টু কাউণ্টাৰ ছাচ এগ্ৰেশ্যন ৰাইট চ' আমাক উল্টা দুটা পক্ষই লাগিব আগবাঢ়ি যাবলৈ সেইকাৰণে আমি আচলতে নন এলাইনমেণ্ট মুভমেণ্ট ল'লোঁ চ' উইচ এইম টু এভইড এলাইনিং উইথ ইদাৰ অফ দ্য টু মেজৰ পাৱাৰ ব্লকছ ডিউৰিং দ্য ক'ল্ড ৱাৰ দ্য ইউ এছ এণ্ড দ্য ছ'ভিয়েট ইউনিয়ন ৰাইট চ' আমাৰ লগতে আৰু বেলেগসমূহ কাণ্ট্ৰিজৰো আচলতে ইণ্ডিপেণ্ডেঞ্চ পাইছে তেওঁলোকো লাইক মাইণ্ডেড কাণ্ট্ৰিজে একেলগে লগ লাগি আমি নন এলাইনমেণ্ট মুভমেণ্ট ল'লোঁ যে আমি কোনো ধৰণৰ এক্সেছত বেছিকৈ ঢাল খাই নাযাওঁ This movement was about maintaining independence in foreign policy decisions and avoiding entanglement in the ideological and military conflict of the time. নহবা ঢৌতে উঠি কিনি এইফালে আমি ইউ এছৰ ফালে গ'লোঁ এইফালে আমাৰ ইউ এছ এছ আৰে আমাৰ ওপৰতে সেই পুতকটো তুলিলে ৰাইট বা আমি ধৰক ইউ এছ এছ আৰৰ ফালে গ'লোঁ এইফালে ইউ এছ এ আমাকে আক্ৰমণ কৰিলে হয়নে চ' আমি সেইখিনি আচলতে আমি সেইখিনি ল'ব নোৱাৰোঁ ৰাইট তাৰপিছত আহিলে বাই পাৰ্টিচন কণ্টিনিউটি হ'ল চ' তাৰপিছত ইন্দিৰা গান্ধী আহিলে চ' যিহেতু নেহৰুজ ডটাৰ আছিলে এণ্ড ছাকচেছৰ প্ৰাইম মিনিষ্টাৰ ইন্দিৰা গান্ধী কণ্টিনিউ দ্য নন এলাইনমেণ্ট পলিচি albeit with a more pragmatic approach, especially during the Indo-Pakistan War in the year 1971. Right? So 1971 or যুদ্ধখনৰ কথা আপোনালোকে নিশ্চয় জানে সেই সময়ছোৱাত কিন্তু ইউ এছ এ পাকিস্তানক বহুত সহায় কৰি আছিলে সেইকাৰণে তেওঁলোকে একেবাৰে খুব বেছি এগ্ৰেশ্যন দেখাই আছিলে বাট আমাক সহায় কৰিলে সেই সময়ছোৱাত ইউ এছ এছ আৰে হয়নে চ' সেইখিনি আমি পাহৰিব নোৱাৰোঁ চ' যিমান বিপদৰ সময়ত তেওঁলোকে আমাক সেই সহায়টো কৰাৰ কাৰণে আমি বাংলাদেশক লিবাৰেট কৰিব পৰা গ'ল ৰাইট আমি তেওঁলোকক ইণ্ডিপেণ্ডেঞ্চটো দিয়ালোঁ চ' এইখিনি কথা মনত ৰাখিব চ' তেতিয়াও আচলতে খুব প্ৰেগমেটিক এপ্ৰ'চ এটা লোৱা হ'ল ৰাইট খুব আচলতে চুইফটলি বেলেঞ্চ কৰা গৈছিলে তাৰপিছত ৰাজীৱ গান্ধীৰ দিনতো ইন্দিৰা গান্ধীৰ ছান প্ৰাইম মিনিষ্টাৰ ৰাজীৱ গান্ধী মেইনটেইন দ্য পলিচি ৱাইল অলছ' বিগিনিং টু অপেন আপ ইণ্ডিয়াছ ইকনমি এণ্ড মডাৰ্ণাইজ ইটছ টেকনলজিকেল এণ্ড ডিফেন্স কেপেবিলিটিছ ৰাইট তাৰপিছত যিহেতু ইকনমিক ৰিফৰ্মছসমূহ হ'ল ইন দ্য ইয়েৰ 1990 তেতিয়া কি হ'ল প্ৰাইম মিনিষ্টাৰ পি ভি নাৰাসিমহা ৰাও উইথ হিজ ফাইনেন্স মিনিষ্টাৰ ডক্টৰ মনমোহন সিং ইনিচিয়েটেড মেজৰ ইকনমিক ৰিফৰ্মছ লিবাৰাইজিং দ্য ইণ্ডিয়ান ইকনমি হয়নে চ' তেতিয়া এল পি জি ৰিফৰ্মছ ইত্যাদি অনা হৈছিলে সেই সময়ছোৱাত আমাক আৰু যিহেতু ইউ এছ এছ আৰ সেই সময়ছোৱাত ডিছইণ্টিগ্ৰেট হৈ গৈছিলে ৰাইট চ' আমাক আচলতে বেলেগ মাৰ্কেটছসমূহ লাগিছিলে যাতে আমি ট্ৰেড এক্টিভিটিজ ইকনমিক কোঅপাৰেশ্যন আৰু এক্সপাণ্ড কৰিব পাৰোঁ যিমান আমি ইকনমিক এক্টিভিটিজসমূহ এক্সপাণ্ড কৰিম সিমান আচলতে এখন দেশ গ্ৰ' কৰে ৰাইট চ' সেই ক্ষেত্ৰত এল পি জি ৰিফৰ্মছ ইত্যাদি আনিলে আৰু যিহেতু আমি গম পাওঁ আই এম এফত কি হৈছিলে চ' দিছ মাৰ্ক আ শ্বিফ্ট ইন ফ'কাছ টুৱাৰ্ডছ ইকনমিক ডিপ্ল'মেচি ৱাইল ষ্টিল এডহেয়াৰিং টু দ্য প্ৰিন্সিপলছ অফ নন এলাইনমেণ্ট ৰাইট চ' আমি আমাৰ ৰিজনেল ডাইনামিক্সসমূহ চাবলৈ চেষ্টা কৰিলোঁ যে কোনফালে লুক ইষ্ট পলিচি অনা হ'ল হয়নে চ' এনেকুৱাবিলাক কৰা হ'ল যাতে আমি আমাৰ ইকনমিখন মবিলাইজ কৰিব পাৰোঁ এক্সপাণ্ড কৰিব পাৰোঁ ৰাইট তাৰপিছত মনমোহন সিংছ টেনাৰ দেখা পালোঁ চ' ইয়াত ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ কিছুমান আনিলে ডিউৰিং হিজ টেনাৰ ডেট ইজ 2004-14 ডক্টৰ মনমোহন সিং following in the footsteps of his predecessors work on deepening strategic partnership especially with the US to the landmark civil nuclear deal চাওক ইয়াৰ পূৰ্বে আমি দেখিছোঁ ইউ এছ এ অকণমান পাকিস্তানৰ ফালে বেছি ঢাল খাই আছিলে বাট আমি দেখিলোঁ ইউ এছত কেনেকৈ এটেক কৰা গৈছিলে কি হৈ গ'ল কেনেকৈ টেৰৰিষ্ট এক্টিভিটিজ ভাইৰাছৰ দৰে তেওঁলোককো এটেক কৰিলে ৰাইট তাৰপাছত কি হ'ল তেওঁলোকৰ যিটো আইডিঅ'লজি আছিলে পাৰচেপশ্যন আছে ৰিগাৰ্ডিং ইণ্ডিয়া সেইটো বহুত বেছি চেঞ্জ হ'ল ৰাইট অলছ' এইফালে আনহাতে আমি দেখিছিলোঁ চাইনাছ এগ্ৰেশ্যন চাইনাও নিজৰ পাঞ্জাখন উলিয়াই দিলে হয়নে চ' প্ৰথমতে দবি আছিলে বাট লাহে লাহে যেতিয়া তেওঁলোকে নিজৰ ইকনমিখন ৰিভাইভ কৰি তুলিলে চ' সবল হৈ যেতিয়া উঠিলে চ' নিজৰ ক্লজ ওলাবলৈ চেষ্টা কৰিলে চ' নিজৰ আচলতে হেজেমনিও এষ্টাব্লিছ কৰিবলৈ চালে চ' এই ক্ষেত্ৰত ইউ এছৰ সদায় নিজৰ ইণ্টাৰেষ্টটোৱে মানি চলে তেওঁলোকে ইউ এছ এ ভাবিলে এতিয়া আমাক ইণ্ডিয়া লাগিব বেলেঞ্চ কৰি ৰাখিবলৈ ৰাইট চ' তেওঁলোকে ইণ্ডিয়াৰ ফালে ঢাল খালে অলপ ৰাইট তেতিয়াৰ পৰাই আমি দেখিছোঁ ইণ্ডিয়াৰ লগত বহুতখিনিয়ে এনেকুৱা এগ্ৰিমেণ্টছ ইত্যাদি লৈ আনিছে চ' যিটো লেণ্ডমাৰ্ক আমি ডিল চাওঁ ডেট ইজ চিভিল নিউক্লিয়াৰ ডিল ৰাইট চ' দিছ ৱাজ এ ভেৰি লেণ্ডমাৰ্ক
agreement between the two countries. So, despite this new alliance, India continued to maintain a non-aligned stance by not getting too closely involved in the rivalries of major powers, right? So, যদিও আমি ইউএছৰ লগত এনেকুৱা ধৰণৰ এগ্ৰিমেণ্ট কৰিলোঁ, তাৰপিছত কম কাচা কৰিছোঁ, বেকা আৰু ঢেৰ কিবা কিবি আনিছোঁ, ষ্টিল দেখিছেনে আমি কেনেকৈ ৰাছিয়াৰ পৰা অইল পাৰ্চেজ কৰিছোঁ বা আমি S-400 ইত্যাদি লৈছোঁ ডিফেন্সৰ ইকুইপমেণ্ট, আৰু বহুতখিনি আচলতে আজিৰ দিনতো ইকুইপমেণ্টসমূহ আনি আছোঁ। চ' আমি এতিয়াও বেলেঞ্চ কৰি ৰাখিছোঁ, কোনোবা এটা এক্সেছৰ ফালে কমপ্লিটলি ঢাল খাই যোৱা নাই, ৰাইট? চ' আজিৰ দিনত যদি আমি চাওঁ মোদীজ ফৰেন পলিচি, so it is still consistent with the previous policy. So under Prime Minister Narendra Modi, India's foreign policy continues to align with previously principle with increased engagement in new areas. So agote ami okoman bhoye bhoye kori asilo, কিন্তু আজিৰ দিনত আমি গম পাইছোঁ যে ইণ্ডিয়া এখন ডাঙৰ মাৰ্কেট, আমাক বেলেগ কাণ্ট্ৰিজবিলাকক আমাক প্ৰয়োজন হ'বই হ'ব, হয়নে? চ' এতিয়া আমি আৰু বেছি ভালকৈ ইনক্ৰিজ এংগেজমেণ্ট কৰিছোঁ, অপেনলি কৰিছোঁ, কোনো ধৰণৰ আচলতে বস্তুবিলাক বেলেঞ্চ কৰাত য়েছ কিছুমান এতিয়াও আছে, বেলেঞ্চ কৰাত অকণমান অসুবিধা হয়, য়েট ধৰক এতিয়া যেতিয়া ইউক্ৰেইন ৰাছিয়ান ৱাৰ হৈ আছিলে, হয়নে? হয়তো USA বহুত বাৰে বাৰে কৈছে ৰাছিয়াৰ পৰা অইল ল'ব নালাগে, বাট সেই ক্ষেত্ৰত আমি অপেনলি ৰাছিয়াৰ পৰা অইল লৈছোঁ, ৰাইট? চ' আমাৰ এতিয়া ফৰেন পলিচি বহুতখিনি ৰবষ্ট হৈ উঠিছে, কিন্তু প্ৰিন্সিপলছখিনি প্ৰায় একেই আছে, ৰাইট? যে কোনোফালে আমি বেছিকৈ ঢাল খাই নাযাওঁ, নিজৰ আমাৰ ষ্ট্ৰেটেজিক অট'নমি বচাই ৰাখিম, নিজৰ ইণ্টাৰেষ্টখিনি আমি সদায় ফুলফিল কৰিম, ৰাইট? চ' ছিগনিফিকেণ্ট ইনিচিয়েটিভ আমি যদি চাওঁ, হিউমেনিটেৰিয়ান ডিপ্ল'মেচি কৰা গৈছে। চ' দ্য মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছ ৰেছপণ্ডেড টু SOS টুইটছ ফ্ৰম ইণ্ডিয়ানছ এব্ৰড, ৰাইট? বহুতখিনি কৰা গৈছে। আৰু চাওক আমি কেনেকৈ আচলতে হিউমেনিটেৰিয়ান ডিপ্ল'মেচি আৰু আগবঢ়াইছোঁ। ইউক্ৰেইন ৰাছিয়ান ৱাৰতো হিউমেনিটেৰিয়ান এছিষ্টেণ্ট আমি দিছোঁ। টাৰ্কি যেতিয়া ডাঙৰ ডিজাষ্টাৰ হৈছিলে তেতিয়াও আচলতে আমি নিজৰ হিউমেনিটেৰিয়ান এছিষ্টেঞ্চসমূহ পঠাইছোঁ, তেনেকৈও আমি নিজৰ ডিপ্ল'মেচি এটা আনিছোঁ, ৰাইট? চ' এনেকুৱা টাৰ্মবিলাক আপোনালোকে মনত ৰাখিব, কিয়নো এনচাৰৰ যদি এইখিনি দিয়ে বহুতখিনি বিশেষকৈ GS পেপাৰটোত খুব এনহেঞ্চ লাগে, ৰাইট? অকণমান পলিছ লাগে টাৰ্মছসমূহ। লগতে চেণ্ট্ৰেল এছিয়ান এংগেজমেণ্ট কৰা গৈছে, মোদীজ ভিজিট ষ্ট্ৰেংথেন টাইজ উইথ চেণ্ট্ৰেল এছিয়া বিফ'ৰ দ্য তালিবানছ ৰিচাৰ্জেঞ্চ, ৰাইট? আৰু বেলেঞ্চ ৰিলেশ্যন উইথ কাস্পিয়ান ৰিজনছ অনা হৈছে, ভিজিট ফ্ৰম দ্য টাৰ্কিজ এণ্ড আৰ্মেনিয়ান প্ৰেচিডেণ্ট ইন দ্য 2017 এক্সাম্পলিফাইড ইণ্ডিয়াছ বেলেঞ্চ এপ্ৰ'চ, ৰাইট? চ' লগতে পাকিস্তান ৰিলেশ্যন যদি চাওঁ, মোদীজ 2015 visit to Islamabad and consequent efforts were disrupted by the Pathankot terror attack, leading to strained bilateral relations. Alright, so যেতিয়া আমাৰ মোদী আহিছিলে প্ৰথমবাৰ, তেওঁ যেতিয়া ইলেকশ্যনত জিকিছিলে, তেওঁ অকণমান সেই প্ৰেগমেটিক হ'ব লাগিব, হয়নে? অকণমান পাতলাবলৈ চেষ্টা কৰিছিলে, যিটো আমাৰ ইমান ষ্ট্ৰেইন এটা ৰিলেশ্যন হৈ আছে। বাট পিছততো আমি গম পাওঁ যে পাকিস্তানৰ কিছুমান কেৰেক্টাৰতে আছে, তেওঁলোকে টেৰৰিষ্ট এক্টিভিটিছবিলাক বেছি ব্ৰিড কৰা, হয়নে? চ' ৰিচেণ্টলিও আমি দেখিছোঁ খুব এনেকুৱা ধৰণৰ টেৰৰিষ্ট এক্টিভিটিছ ইত্যাদি কৰি থাকে। চ' সেইকাৰণে আমাৰ যিটো ৰিলেশ্যন এতিয়াও বেয়া হৈ আছে। চ' ইণ্ডিয়া কিন্তু হেৰুৱাবলগীয়া একো নাই, হয়নে? কিন্তু পাকিস্তানৰ হেৰুৱাবলগীয়া বহুতখিনি আছে, ৰাইট? চ' তেওঁলোকৰ বহুত বেছি ইনফ্লেশ্যন বাঢ়ি গৈছে, তেওঁলোকৰ ৰ মেটেৰিয়েলছ লাগে, সেইখিনি যিহেতু ইণ্ডিয়া এজ এ নেইবাৰ কাণ্ট্ৰি আমি সেইখিনি প্ৰভাইড কৰিব পাৰোঁ, বাট তেওঁলোকে যিহেতু, আৰু চাবলৈ গ'লে পাকিস্তানৰ যদি আজিৰ দিনত চাওঁ, বেষ্ট ফ্ৰেণ্ড অকল চাইনাই হৈছে, বেষ্ট ফ্ৰেণ্ড ইন দ্য চেন্স অল ৱেডাৰ ফ্ৰেণ্ডছ আমি ক'ব পাৰোঁ, ৰাইট? তাৰ বাহিৰে আৰু কোনো তেনেকৈ নায়েই আমি যদি চাবলৈ যাওঁ, ৰাইট? চ' সেই সুযোগটো কিন্তু যিহেতু ইণ্ডিয়া আৰু পাকিস্তান বাৰে বাৰে লগ হৈ থাকিলে কেতিয়াবা ইণ্ডিয়াৰ কাৰণে অসুবিধা হৈ পৰে, বিশেষকৈ বৰ্ডাৰ ডিছপিউট ইত্যাদি হৈ থাকে, টেৰৰিষ্ট এক্টিভিটিছ হৈ থাকে, সেইখিনি আমি যদি ব্ৰেক কৰিব পাৰোঁ, হয়নে? আমাৰ যদি অকণমান ট্ৰেড এক্টিভিটিছ বঢ়াই কিনি তেওঁলোকক যদি সেই ট্ৰেপত ফচাব পাৰোঁ, তেতিয়াও আচলতে হয়তো আমাৰ ফালে আচলতে it will add in our foreign policy, right? So expected developments in India's foreign policy under Modi 3.0 যদি চাওঁ, reviewing diplomatic efforts with Pakistan. So with new political dynamics in Pakistan post-election, India may resume diplomatic talks to improve bilateral relations. This includes reinstating high commissioners to enhance communication. So এইবিলাক মানে কি হয়, ইমান ইজি নহয়, বিকজ এখন কাণ্ট্ৰি যিমানখিনি চিটিজেনছ থাকে, হয়নে? চবৰে এটা পাৰচেপশ্যন থাকে, তেওঁলোকে যদি আমাৰ টপ লিডাৰ্ছসমূহ এনেকৈ যদি ইজিলি তেওঁলোকে যদি ভাল সম্বন্ধ এষ্টাব্লিছ কৰিবলৈ চায়, কেতিয়াবা হয়তো এইটো বেকফায়াৰো হৈ যাব পাৰে। চ' এইটো এটা বেলেঞ্চ কৰা বহুতখিনি প্ৰয়োজন হৈ পৰিছে, আৰু প্ৰপাৰ ক্লেৰিটিও লাগিব যে কিয় কৰি আছে, কি কথা, তেতিয়াহে আচলতে গোটেই ফৰেইন পলিচিখিনি আৰু চিটিজেনছসমূহে বস্তুখিনি বুজি পাব, ৰাইট?
সেইকাৰণে এতিয়া পাকিস্তানে যদি বিচাৰে তথাপিও যিহেতু হাৰি যাব তেওঁলোকে যদি ইণ্ডিয়াৰ লগত কিছুমান মান্তি হৈ যায় চ' নিজৰ ইগ'টো তেওঁলোকে তললৈ আনিব নিবিচাৰে হয়নে তাৰ ফলত যদিও তেওঁলোকে ইলেকশ্যন জিকিব কিন্তু তেওঁলোকৰ ইকনমিটো সদায় ঘূনে খোৱা হৈ গৈছে ৰাইট চ' এইবিলাক ইছ্যুজ আছে তাৰপিছত ষ্ট্ৰেটেজিক এপ্ৰ'চ ল'বলৈ কৈছে এডপ্টিং এ ডিপ্ল'মেটিক ষ্ট্ৰেটেজি চিমিলাৰ টু অটল বিহাৰী বাজপেয়ীজ ফ'কাছিং অন ব্ৰডাৰ এংগেজমেণ্ট এণ্ড ছেটিং এছাইড কণ্টেনচিয়াছ ইছ্যুজ লাইক কাশ্মীৰ কুড হেল্প ষ্টেবিলাইজ ৰিলেশ্যন ৰাইট চ' সেই সময়ছোৱাত অটল বিহাৰী বাজপেয়ী তেখেতে যেনেকুৱা ধৰণৰ ডিপ্ল'মেটিক ষ্ট্ৰেটেজি এডপ্ট কৰিছিলে তেনেকুৱা ধৰণৰ ডিপ্ল'মেটিক ষ্ট্ৰেটেজি ল'ব পৰা যায় ৰাইট যাতে প্ৰেগমেটিক হ'ব লাগিব ইন দ্য যদি আমি ভিজনেৰী হ'ব লাগিব যদি এনেকুৱা কিছুমান একশ্যনছ ল'ব লাগিব যাতে আৱেগত আহি নহয় ভৱিষ্যতে যদি আমাৰ ইণ্ডিয়াক সেইখিনি ছিকিয়ৰ কৰে আমাৰ ফালে যদি ইণ্টাৰেষ্টখিনি ফুলফিল কৰে চ' তেনেকুৱা ধৰণৰ কিছুমান ষ্ট্ৰেটেজিছসমূহ ল'ব লাগিব ৰাইট তাৰপিছত বেলেঞ্চিং ৰিজনেল ডাইনামিক্স ষ্ট্ৰেটেজিক চেলেঞ্জ আহি পৰিছে যিহেতু উইথ তালিবান বেক বাই ৰাছিয়া ইৰাণ চাইনা এণ্ড পাকিস্তান ইণ্ডিয়া নিডছ টু মেইনটেইন ইটছ ষ্ট্ৰেটেজিক প্ৰেজেঞ্চ ইন দ্য ৰিজন ৰাইট চ' এই ক্ষেত্ৰত SCO হওক বা যি হওক সেইখিনি ভালকৈ আমি হাৰ্নেছ কৰিব লাগে লগতে আপোনালোকে যদি চাই আফগানিস্তানৰ মানুহবিলাকে আচলতে আমাৰ ভাৰতক খুব ভাল পায় ইনফেক্ট ইণ্ডিয়ান মানুহবিলাকো ভাল পায় এতিয়া যিহেতু ক্ৰিকেট হৈ আছে হয়নে চ' সেই ক্ষেত্ৰত যদি আফগানিস্তান জিকিছে ইণ্ডিয়া ইজ অলছ' চেলিব্ৰেটিং অলৰাইট চ' কিয় হৈছে বিকজ আমি অতীতৰ পৰা দেখিছোঁ হিউমেনিটেৰিয়ান এছিষ্টেণ্ট ইত্যাদি আমি প্ৰভাইড কৰি আছোঁ উই হেভ অলৱেজ স্প'ক লাউডলি এবাউট দ্য ভেলিউজ অফ দ্য চিটিজেনছ হয়নে সেই চিটিজেনছবিলাকৰ যেনেকৈ ইণ্টাৰেষ্টবিলাক ৰক্ষা কৰিব লাগিব তেওঁলোকৰ যিমানখিনি পাৰ্চপেক্টিভ আছে সেইখিনি আমি জানিব লাগিব চ' সেই ক্ষেত্ৰত তালিবান ৰুল আহোঁতে আমি ৰিলাক্টেণ্ট হৈ গৈছিলোঁ ৰাইট চ' এতিয়া লাহে লাহে আমি ইজ আউট কৰিবলৈ চেষ্টা কৰি আছোঁ ৰাইট পিপল টু পিপল টাইজ অকণমান ষ্ট্ৰেংথেন কৰিবলৈ চেষ্টা কৰি আছোঁ লগতে কাউণ্টাৰিং পাকিস্তান প্ৰিভেণ্টিং পাকিস্তান ফ্ৰম গেইনিং ফাৰ্ডাৰ ইনফ্লুৱেঞ্চ ইন আফগানিস্তান ইজ ক্ৰুচিয়েল ফৰ ইণ্ডিয়াছ নৰ্থ ৱেষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ছিকিউৰিটি ৰাইট চ' ইট ইজ ভেৰি এছেঞ্চিয়েল যাতে যদি পাকিস্তানে আফগানিস্তানৰ লগত খুব ভাল এটা সম্বন্ধ হৈ যায় তেতিয়া হয়তো অকণমান অসুবিধা আহি পৰিব কিয়নো বিকজ তাৰ কিছুমান টেৰৰ এক্টিভিটিছ হয়তো আমাৰ ইণ্ডিয়াটো ইনজেক্ট কৰি দিব পাৰে ৰাইট চ' সেই ক্ষেত্ৰত আমাৰ এতিয়া আফগানিস্তানৰ লগত সম্বন্ধ ভাল হ'বই লাগিব লগতে বেলেঞ্চিং ইকনমিক এণ্ড ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ পাৰ্টিকুলাৰলি উইথ চাইনা এণ্ড কোৱাড চ' ইয়াতো এটা ইছ্যুজ আহি পৰিছে যিহেতু চাইনাৰ লগত আমাৰ বহুতখিনি ইছ্যুজ আছে পলিটিকেল হওক বৰ্ডাৰ টেনশ্যনছ হওক ৰাইট চ' কি হৈছে এতিয়া ট্ৰেডৰ ক্ষেত্ৰত যদি আমি চাওঁ আমি চাইনাৰ পৰা এক্সেছ ট্ৰেড কৰি আছোঁ হয়নে চ' ডেট ইজ এ কনচাৰ্নিং বিষয় যিহেতু আমি কৈ থাকোঁ যে চাইনাৰ পৰা আমি টুনি লাইট নলওঁ আমি চাইনিজ প্ৰডাক্ট নলওঁ মেক ইন ইণ্ডিয়া লওঁ ইমানকৈ কোৱা স্বত্তেও আমি দেখিছোঁ ষ্টিল চাইনিজ প্ৰডাক্টছ আৰ ডাম্পিং ইন ইণ্ডিয়া ৰাইট চ' লগতে কোৱাডটো আহি গৈছে চ' সেইফালে আমাক ট্ৰেপ কৰি ৰাখিছে ইকনমিকেলি ট্ৰেডৰ সহায় লৈ ৰাইট চ' সেই ক্ষেত্ৰত আমাৰ অকণমান বেলেঞ্চ কৰাত অসুবিধা হৈ পৰিছে চ' সেই এৰিয়াটোত আমাৰ কাৰেণ্ট চৰকাৰখনে এড্ৰেছ কৰাটো উচিত চ' কোৱাড এলায়েন্সতো এইফালে আছে ইণ্ডিয়াছ পাৰ্টিচিপেশ্যন ইন কোৱাড ডেট ইজ US অষ্ট্ৰেলিয়া জাপান এণ্ড ইণ্ডিয়া এইমছ টু কাউণ্টাৰ চাইনা aggressive maritime and territorial strategies collaborative naval exercise and strategic alignment help balance regional power dynamics alright so এই ক্ষেত্ৰত আমি এইখিনি চাব লাগিব চ' লগতে এড্ৰেছিং গ্ল'বেল এক্সপেক্টেশ্যন অন কণ্টেনচিয়াছ ইছ্যুজ চ' যিহেতু পেলেষ্টাইন কনফ্লিক্ট হৈ আছে তাৰ আগতে আমি দেখিছোঁ ইউক্ৰেইন ৰাছিয়ান ৱাৰ হৈ আছিলে ৰাইট চ' সেইবিলাক আচলতে আমাৰ এড্ৰেছ কৰাত কেনেকৈ আমি সেইটো নেভিগেট কৰিলোঁ সেইটো আচলতে চাবলগীয়া কথা হয়নে কাৰণ তেতিয়া বহুতখিনি কথা আহি যায় যে ইণ্ডিয়াই বা স্পাইন নাই এইখিনি কথা ল'ব পৰা নাই বাৰে বাৰে এবচেণ্ট কৰি আছে চ' পেলেষ্টাইন কনফ্লিক্টত কি হয় নেভিগেট ইণ্টাৰনেশ্যনেল প্ৰেছাৰ টু take a stronger stance on the Palestinian issue while managing a relation with the Israel. কাৰণ ইজৰাইলৰ PM নেতানয়াহুৰ লগত আমাৰ খুব ভাল সম্বন্ধ আছে ৰাইট চ' আমি কোনফালে মেনেজ কৰিম এইটো বহুত এইটো চাবলগীয়া হ'ব অলৰেডি বহুতখিনি বেলেঞ্চ কৰিয়ে আছে হিউমেনিটেৰিয়ান এছিষ্টেণ্টটো আমি পঠাই আছোঁ ৰাইট আৰু আমি ৰিচেণ্টলি মাতিছোঁ যে এইখিনি চিলড্ৰেনছবিলাকক এনেকুৱা ধৰণৰ তেওঁলোক স্বীকাৰ হ'ব নালাগে ৰাইট চ' দে ডোণ্ট ডিজাৰ্ভ ছাচ লগতে ৰিলেশ্যন উইথ মেজৰ পাৱাৰ যদি চাওঁ কণ্টিনিউ ষ্ট্ৰং ডিপ্ল'মেটিক টাইজ উইথ ৰাছিয়া এণ্ড USA বেলেঞ্চিং ছাপৰ্ট অন ভেৰিয়াছ ইণ্টাৰনেশ্যনেল ইছ্যুজ ৰাইট চ' ইয়াতে কোৱা হৈছে ইন ইণ্ডিয়াছ বেলেঞ্চিং এক্ট ইক'জ ফ্ৰম দ্য পাষ্ট অলছ' আমাৰ আচলতে যিখিনি ভাৰতৰ মাইথলজি আছে বা আমাৰ যিখিনি ফিলচফি হয় আমি আপোনালোকে চাব মাধ্যমিক মাৰ্গৰ কথা কোৱা হৈছে হয়নে সদায় বেলেঞ্চ কৰাত চ' তেনেকৈও আমাৰ ফৰেইন পলিচিসমূহ এলাইন হৈ যায় হয়নে কাৰণ আমাৰ সেইখিনি ভেলিউজে আছে ৰাইট
আৰু আমি যদি চাওঁ এংগেজিং উইথ নেইবাৰিং কাণ্ট্ৰিজ টু মেইনটেইন ৰিজনেল ষ্টেবিলিটি আমাৰ মলদ্বীপছৰ লগত সম্বন্ধ অলপ ষ্ট্ৰেইন হৈছিলে আপোনালোকে নিশ্চয় জানে এণ্টি ইণ্ডিয়া প্ৰপেগেণ্ডা কিছুমান আনি আছিলে হয়নে এণ্টি ইণ্ডিয়া চেণ্টিমেণ্ট আছিলে চ' ইনিচিয়েল টেনশ্যনছ উইথ প্ৰেছিডেণ্ট ইলেক্ট মুইজু ইনফ্লুৱেঞ্চ বাই চাইনা ৱে মিটিগেটেড বাই ডমেষ্টিক ছাপৰ্ট ফৰ ইণ্ডিয়া লিডিং টু ৰিনিউড ডিপ্ল'মেটিক এংগেজমেণ্ট চ' ৰিচেণ্টলি আমাৰ যেতিয়া প্ৰধানমন্ত্ৰী ডাঙৰীয়াই তেখেতে শপত গ্ৰহণ কৰিছিলে তেতিয়া মিউজিক আচলতে ইনভাইট কৰা হৈছে লগতে আমি এইডো দি আছোঁ তেওঁলোকক হয়নে চ' তেনেকৈ আচলতে আমি আৱেগত আহি কিনি কিছুমান আমাক এনেকৈ কৈছে আমিও তেওঁলোকক হেৰি নকৰোঁ তেনেকুৱা নহয় আমি ভৱিষ্যতৰ কথাও চাব লাগিব কাৰণ বেছিকৈ তেওঁলোক যদি চাইনা হৈ যায় এই অঞ্চলটোত আইঅ'আৰ ৰিজনটো মেইনটেইন কৰাত অকণমান অসুবিধা হ'ব ঠিক আছে আমাৰ যিহেতু ইণ্ডিয়াই নিজৰ ষ্ট্ৰেটেজিক হেজিমনি ইয়াত ৰাখিব চেষ্টা কৰে So for that, we need Maldives, all right? তাৰপিছত বাংলাদেশৰ ক্ষেত্ৰত continued strong relation with Bangladesh, focus on economic cooperation and countering extremist element, ensuring regional stability, right? So recently, বাংলাদেশৰ PMO আহিছে আমাৰ ভাৰতত চ' বহুতখিনি সম্বন্ধ ষ্ট্ৰেণ্ডেন কৰিবলৈ চেষ্টা কৰিছে কিন্তু তাত কিছুমান এতিয়াও প্ৰিভিলেণ্ট হৈ আছে এণ্টি ইণ্ডিয়া চেণ্টিমেণ্টছবিলাক ৰাইট কিছুমান তাত চাইনা এলিমেণ্টছ আছে চ' সেই ক্ষেত্ৰত আমি ভালকৈ ৰিজনেল ষ্টেবিলিটি এনচিয়'ৰ কৰিব লাগিব ৰাইট লগতে ম্যানমাৰতো যদি আমি চাওঁ ছাপৰ্টিং ডেম'ক্ৰেটিক ফ'ৰ্চেছ ইন ম্যানমাৰ এমিডছ ইটছ চিভিল ৱাৰ এলায়েন্স উইথ ইণ্ডিয়াছ বৰ্ডাৰ ৰিজনেল ষ্ট্ৰেটেজি টু ফ'ষ্টাৰ ষ্টেবিলিটি এণ্ড ডেম'ক্ৰেটিক গভৰ্নেন্স চাওক এইবিলাক কথাই এই এডিটৰিয়েলটোত দিয়া হৈছে ৰাইট আৰু যেতিয়া এটা এডিটৰিয়েল আহে যোনে সেইখিনি লিখিছে তেওঁলোকৰ নিজৰ ধাৰণা নিজৰ পাৰচেপশ্যনখিনি তাত ৰিফ্লেক্ট কৰে ৰাইট চ' এতিয়া কোৱা হৈছে যে ডেম'ক্ৰেটিক ফ'ৰ্চবিলাক তাত ছাপৰ্ট কৰিব লাগে ম্যানমাৰত কিন্তু এতিয়া ইণ্ডিয়া অকণ ৰিয়েল পলিটিকৰ ফালে গৈ আছে হয়নে চ' অতীতত তেনেকুৱা আমি দেখিছিলোঁ নেহেৰুৱে কৈছিলে তাৰ ফলত ম্যানমাৰ আৰু বেছি এক্সক্লুড হৈ গ'ল আৰু যেতিয়া আমাৰ পৰা এক্সক্লুড হৈ গ'ল তেওঁলোকে তাতে এটা ছেফ হেভেন প্ৰভাইড কৰিলে ফৰ দ্য ইনচাৰ্জেণ্ট গ্ৰুপছ ৰাইট চ' সেইটোৱে আমাক উল্টা হেম্পাৰ কৰিলে চ' আমি এতিয়া একেবাৰে ম্যানমাৰক হেৰুৱাই দিব নিবিচাৰোঁ কাৰণ আমাক লাগিবই হয়নে কানেক্টিভিটি ইছ্যুৰ কাৰণে হওক বা এক্ট ইষ্ট পলিচিৰ কাৰণে হওক সেই ক্ষেত্ৰত আমি এতিয়া পৰাপক্ষত আমি মনে মনেই আছোঁ মই কোনো ধৰণৰ ডাঙৰ মন্তব্য প্ৰকাশ কৰা নাই বাট ষ্টিল আমি সদায় ডেম'ক্ৰেটিক ভেলিউজখিনি সদায় ছাপৰ্ট কৰিম সদায় এডভকেট কৰি আহিম কিন্তু এতিয়া ম্যানমাৰৰ ক্ষেত্ৰত বিশেষকৈ আমি এতিয়া মনে মনে থকাটোৱে ভাল বুলি ভাবিছোঁ ৰাইট চ' লেটছ চি ইন দ্য কামিং ইয়াৰ্ছ কি হ'ব আহিবলগীয়া দিনবিলাকত কেনেকুৱা ধৰণে ইণ্ডিয়া এইখিনি চেল কৰে ৰাইট অ'কে চ' ইয়াত এতিয়া মূলতে কথাটো হ'ল যে ইণ্ডিয়াছ ফাৰ্ষ্ট এপ্ৰ'চ ইজ দ্য চেণ্ট্ৰেল টু মোদীজ ফৰেইন পলিচি ৰাইট প্ৰথমতে ইণ্ডিয়ান ইণ্টাৰেষ্টৰ কথাই ভবা হ'ব চ' নেশ্যনেল পাৱাৰ এজ ফাউণ্ডেশ্যন ইণ্ডিয়া ফাৰ্ষ্ট মিনছ দ্য ডিচিশ্যনছ এণ্ড একশ্যনছ অফ দ্য ইণ্ডিয়ান গভৰ্ণমেণ্ট আৰ বেছড অন হোৱাট চাৰ্ভ দ্য বেষ্ট ইণ্টাৰেষ্ট এণ্ড ষ্ট্ৰেংথ অফ দ্য নেশ্যন ইটছেল্ফ ইটছ এবাউট প্ৰায়ৰিটাইজিং ইণ্ডিয়াছ নিডছ এণ্ড গ'ল দেখিছে চ' সেইকাৰণে আমি এইখিনি কথা ক'ব পাৰোঁ যে ৰাছিয়াৰ পৰা যেতিয়া আমি অইল পাৰ্চেজ কৰিছোঁ কিয় বিকজ আমাৰ যিটো এটা এপ্ৰ'চ আছে India's first approach, right? That is central to our Modi's foreign policy. So, এইখিনি কথা আমি ক'ব পাৰিম ৰিয়েলিজম এণ্ড কোঅপাৰেশ্যন যিহেতু ৰিয়েলিজম ডেট ইজ ৰিয়েল পলিটিক্স হ'লে প্ৰেক্টিকেল আমি ৰিলেশ্যন আনিবলৈ চেষ্টা কৰি আছোঁ অকল হাৱাতে অকল আইডিঅলজিকেল বেছ নহয় চ' দ্য ফৰেইন পলিচি আণ্ডাৰ মোদী ইজ গাইডেড বাই ৰিয়েলিজম ছিকিং টু মেইনটেইন প্ৰেক্টিকেল এণ্ড প্ৰেগমেটিক ৰিলেশ্যন উইথ আদাৰ নেশ্যন which includes a focus on coexistent cooperation and partnership with various countries, right? আৰু যিটো বাসুদেৱা কুটুম্বকম সেইটো আমাৰ কোৰ এটা হয় যিটো মই কৈছোঁ আমাৰ বহুতখিনি ফিলচফিসমূহ ৰিফ্লেক্ট কৰে ৰাইট দ্য কোৰ ভেলিউ মিনিং দ্য এণ্টায়াৰ ৱৰ্ল্ড ইজ ওৱান ফেমিলি ৰিফ্লেক্ট এন ইনক্লুচিভ এণ্ড গ্ল'বেল আউটলুক ইট আণ্ডাৰলাইন্স ইণ্ডিয়াছ উইলিংনেছ টু এংগেজ উইথ দ্য ইণ্টাৰনেশ্যনেল কমিউনিটি ফৰ মিউচুৱেল প্ৰগ্ৰেছ এণ্ড প্ৰস্পেৰিটি ভেৰি ইম্পৰ্টেণ্ট অলৰাইট চ' আমাৰ যিটো ৰেচিপ্ৰকেল চেনচিটিভিটি আৰু লগতে মিউচুৱেল ইণ্টাৰেষ্টসমূহৰ কথাও আমি কৈছোঁ ৰাইট যেতিয়া গোটেই ৱৰ্ল্ডখনে একেলগে কিছুমান গ্ল'বেল ইছ্যুজত ৱৰ্ক কৰিব ছে ফৰ ক্লাইমেট চেঞ্জেই হওক বা এতিয়া ধৰক পেণ্ডেমিকৰ সময়ত কেনেকৈ আচলতে গোটেই কাণ্ট্ৰিজবিলাকে ইটো সিটোৰ লগত কোঅপাৰেট কৰিছিলে মানে তেতিয়াহে আমি আচলতে এটা ছাষ্টেইন কৰিব পাৰিম হিউমেন ৰেচটো আগবঢ়াব পাৰিম চ' দ্য এণ্টায়াৰ ৱৰ্ল্ড ইজ ওৱান ফেমিলি আমাৰ G20ৰো এটা থিম আছিলে ৰাইট চ' এইখিনি মনত ৰাখিব ইণ্ডিয়াছ ডেভেলপমেণ্ট এজ প্ৰায়ৰিটি চ' মোদীজ ফৰেইন পলিচি ইজ ডিপলি ৰুটেড ইন ইণ্ডিয়াছ ডেভেলপমেণ্ট দি আল্টিমেট গ'ল ইজ টু ব্ৰিং এবাউট ৰিফৰ্মছ এণ্ড ট্ৰান্সফৰ্মেশ্যন ডেট এনচিয়'ৰ ছিকিউৰিটি এণ্ড প্ৰস্পেৰিটি ফৰ অল চিটিজেন
citizens. লগতে regional and global opportunity. The rise in India both economically and politically is viewed as a significant opportunity regionally and globally. India is seen as a force for peace, stability, prosperity with potential to positively impact the entire world. Right? So এইখিনি কথা মনত ৰাখিব. So এতিয়া foreign policy কথা আহিলে আমি এইখিনি কথা ক'ব পাৰিম. আমি এটা multipolar world বিচাৰিছো, কোনো ধৰণৰ excess নহয়. Right? So যেনেকে যাৰ সুবিধা হয় তেনেকে তেওঁলোকে cooperate কৰিব পাৰে. Alright? So way ahead at কোৱা হৈছে যে the public diplomacy. So enhance public diplomacy efforts to build a positive image of India's globally. Very important. I mean, এনেকুৱা terms সমূহ use কৰিব পাৰো. Leveraging cultural diplomacy, social media and international media. Very important. So এই সমূহ আজিকালি খুব বেছি strength লৈ আছে. So এখন country soft power enhance কৰিবলৈ এতিয়া কিন্তু মিডিয়াৰ বহুত ডাঙৰ role আছে. হয়নে? So already US নিচা countries বিলাকে এইখিনি harness কৰি আছে. It's high time যে আমিও এইখিনি harness কৰো. Right? Economic reforms. So continue with economic reforms to attract foreign investment, improve ease of doing business and boost overall economic growth. তৃতীয়তে capacity building কথা কৈছে. Invest in capacity building with the Ministry of External Affairs and other relevant agencies to effectively manage complex diplomatic challenges. Alright? So এইখিনি কথা আমি ক'ব পাৰিম. Now, based on this topic at a mains perspective, প্ৰশ্ন আগবঢ়োৱা হৈছে. India faces several foreign policy challenges. Discuss how India can navigate these challenges by adopting a proactive and balanced approach to its foreign policy. Suggest specific strategies and initiatives that can help India achieve its foreign policy objective in this complex geopolitical environment. So, to 15 marks of question হয়, 250 words ত আপোনালোকে practice কৰি চাব পাৰে. এতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ। আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলৈ এই ভিডিঅ'টোৰ তলত যিটো ডেছক্ৰিপশ্যন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে। সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব। ঠিক আছে? Alright. So এইখিনিয়ে আছিলে আজি আমাৰ টপিক সমূহ. I hope it is beneficial. আৰু আপোনালোকৰ যদি কিবা ফিডবেক বা কিবা ডাউট থাকে আমাক কমেন্ট সেকশনত দিবলৈ নাপাহৰিব. Till then, bye bye.